Hi everyone, মই মুনমি মোৰ আন এটি ব্লগ লৈ স্বাগতম জনাইছো সকলোকে আৰু আজি এটা বেলেগ ধৰণৰ ৰেচিপি লৈ আহিছো ৰেচিপি বুলি ক'ব নোৱাৰি মৰ্টন লৈ আহিছো দেখাই দিম বাৰু আপোনালোকক কেনেদৰে বনাও কি কৰো ভাবিলো ব্লগটো ষ্টাৰ্ট কৰি লওঁ আৰু যেহেতু এতিয়া ঠাণ্ডা সিজন ন ঠাণ্ডা দিনত আমাৰ গৰম বস্তু খাবলৈ খুব মন যায় জালুক হওক আদা হওক আৰু কাহ সৰ্দি এবিলাকটো ভিতৰি ঠাণ্ডা পোৱাৰ বাবেটো হৈ থাকে ন হেবাবে ভাবিলো আজি ৰেচিপিটো শেয়াৰ কৰি দিও আপোনালোকৰ লগত যেহেতু মই ঠাণ্ডা সিজনত মাজে মাজে বনাও প্ৰায় নহয় মাজে মাজে বনাও মানে সময় সুবিধা মিলিলে আৰু যিখিনি বস্তু লাগে কিচেনত এভেইলেবল সকলোৱে এখিনি থাকেই মানে আৰু একেবাৰে সহজ পদ্ধতি আপোনালোকে ভিডিওটো হেকলৈকে চাই যাব আৰু যদি কোনোবা নতুন আছে তেতিয়াহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেন্ট শেয়াৰ কৰিব বুলি মই আশা ৰাখিলো এতিয়া যাও কিচেনলে মোৰ কেন্ডিখিনি অলৰেডি ৰেডি হৈ গল আৰু ঠাণ্ডা হৈ গল যেহেতু ঠাণ্ডা হলে টান হৈ যায় এয়া দেখিছেনে ধুনিয়াকৈ আৰু আপোনালোকে এনেদৰে তৈয়াৰ কৰি চাব পাৰে ঘৰতে দেই মই হোম ৰেমেডি হিচাপে এটো দিলু আপোনালোকক কাহ আৰু সৰ্দিৰ পৰা বাচি থাকিবলৈ যেহেতু এতিয়া ঠাণ্ডা সিজন ন সকলোকে প্ৰয়োজন হয় আমি যেটো মৰ্টন ভিক্স মৰ্টন দোকানৰ পৰা কিনি আনো হেতু পৰিৱৰ্তে আমি এটো ব্যৱহাৰ কৰিব পাৰো আৰু এটো আপোনালোকে হাফৰ লগা টেমাত ভৰায়ো থব পাৰে আৰু যদি আপোনালোকৰ প্ৰয়োজন হয় এটা প্ৰয়োজন নহলেও এতিয়া ঠাণ্ডা সিজন যেহেতু খাই থাকিব পাৰে আপোনালোকে আৰু মোৰ হোম ৰেমেডিটো কেনেকুৱা পালে নিশ্চয় জনাবলৈ নাপাহৰিব যদি ভাল পালে তেতিয়াহলে প্লিজ লাইক কমেন্ট শেয়াৰ কৰিব আৰু যিসকল নতুন আছে সাবস্ক্ৰাইব কৰি দিব বুলি মই আশা ৰাখিলো তেতিয়াহলে আজিলৈ আহিছো বাই বাই